এটা হেৰি আছে দেখো এটা কিমান হেৰিটো দিলা Okay, and this is a resounding success for each and every single one. Especially being an Assamese, we are so proud of for our ma'am. Do you know why? And today she has been able to crack in such kinds of examinations by which she can. नमस्कार मो नाम नाजीन रेशमी सचके आज मैं बहुत आनंदित आज मोर सपन पाशवत परिणत मैं ईश्वर साइंटिस्ट हिसाब से निजी पा उत्फुल्लित मैं यह सफलता आरत मोर मा देता शिक्षा करूँ और मोर पर भाई भी और मोर हजबेंडर बहुत अरिहना आ मोर शिक्षा जीवन घर पर आरम्भ जीतु मोर मा देता शिक्षा करूँ है मोर स्कूल जीवन नुरुद्दीन फुकनिया मुक्ता विद्यालय आरम्भ कर कदमी टाउन हाईस्कूल हाईस्कूल शिक्षान परीक्षा उत्तीर्ण हो आलफेपटा साइंस कलेज नगाव हायर सेकेंडेरी कम्प्लीट कर नीट मिर्जा गुवाहाटी यूनिवर्सिटी बीटेक कम्प्लीट करूँ और बीटेक सॉरी एमटेक टेक्निकल पर कम्प्लीट कर सफलता आरत हायर सेकेंडेरी साइंस कलेज प्रिंसिपल सर के सर और मोर नीट मिर्जा प्रिंसिपल अश्विनी कुमार बरुआ सर और तेजपुर यूनिवर्सिटी एसुरी सत्यदेव भट्टाचार्य और मोर गाइड दुर्लभ चंद्र सर बहुत अरिहना आसे चौबीस घंटा तुम कि समय अध्ययन कर चौबीस घंटा समय প্ৰতিদিনে ৰাতিপুৱা মই পাঁচটা বজাত উঠিছোঁ আঠ দহ ঘণ্টাকে মই প্ৰিপেৰেশ্যন কৰিছোঁ বহুত হাৰ্ডৱৰ্ক কৰিছোঁ মই জুৰিয়া তথা অসমবাহী ৰাইজক কিয় কি বাৰ্তা জনাবা কি কৈছিলে প্ৰথমে মই শিক্ষা কৰোঁ জুৰিয়াবাহী আৰু অভয়পুৰী লগতে গোটেই অসমবাহী ৰাইজৰ দুৱা আহিবাত বিচাৰিছোঁ যাতে মই কৰ্ম জীৱন সফলতাৰে আগবাঢ়ি যাব পাৰোঁ ধন্যবাদ জুৰিয়া মাহিৰীপাৰৰ জীয়ৰী নাজনীন য়াছমিনে আজি ইছৰোত ছাইণ্টিষ্ট কাম ইঞ্জিনিয়াৰ হিচাপে স্থান লাভ কৰিছে আমি অত্যন্ত আনন্দিত হৈছোঁ আৰু আজি তেখেতৰ বাসগৃহত আহি পেলাই আমি তেখেতক অনুষ্ঠুপীয়াকৈ হ'লেও আমি সম্বৰ্ধনা শুভেচ্ছা জ্ঞাপন কৰিছোঁ আজি তেখেতে মাহিৰীপাৰৰ নিচিনা এটা পিছপৰা গাঁৱৰ পৰা আহি তেখেতে আজি সফলতা অৰ্জন কৰিছে আমি সঁচাকৈ গৌৰৱান্বিত আমি ছাত্ৰ সংগঠন হিচাপে আমি তেখেতক শুভেচ্ছা জ্ঞাপন কৰিছোঁ আমি আশা কৰিছোঁ যে আজি নাজনীন য়াছমিন আজি হেজাৰজনৰ আদৰ্শ হওক আদৰ্শ নাৰী হিচাপে নাজনীন য়াছমিন সমাজত বৰ্তি থাকক আৰু তাইৰ যি যাত্ৰা ইছৰোত যি সফলতাৰ যি যাত্ৰা সেই যাত্ৰা অব্যাহত থাকক দেশৰ সুনাম কঢ়িয়াই আনক জিলিকাই তোলক আমাৰ নগাঁও জিলাবাসী আজি গৌৰৱান্বিত আমি সঁচাকৈ বহুত ভাল লাগিছে যে নাজনীন য়াছমিনে আজি ইমান সাফল্য অৰ্জন কৰিছে গতিকে আমি তাইৰ এই যাত্ৰাত আমি শুভেচ্ছা জ্ঞাপন কৰিছোঁ তাই যাতে অনাগত দিনতো যাতে এনেকুৱা সফলতা কঢ়িয়াই আনে আমাৰ নগাঁও জিলা অসম তথা দেশবাসীক যাতে আনন্দ দিব পাৰে তাৰ কাৰণে আমি শুভেচ্ছা জ্ঞাপন কৰিছোঁ